কালিৰপৰা ৰাজহুৱা স্থানত কভিডৰ দ্বিতীয় পালি ভেকচিন নোলোৱা মানুহ আহিব নোৱাৰিব। তেওঁলোক ঘৰত থাকিব পাৰিব, হস্পিটেলত যাব পাৰিব, কিন্তু ডি চি কোৰ্ট, অফিচ, কাছাৰী এইবিলাকত দ্বিতীয় পালি ভেকচিন নহ'লে হোটেল, দোকান দ্বিতীয় পালি ভেকচিন নহ'লে যাব নোৱাৰে। ৰাজ্য চৰকাৰে বৰ্তমান ভেকচিনেশ্যনৰ ওপৰত গুৰুত্ব দিছে আৰু ভেকচিন নোলোৱা মানুহসকলৰ ওপৰত আমি কঠোৰ হ'ব লাগিব।